নমস্কাৰ বন্ধু বান্ধৱীসকল, আছাম জিকে আছামিজ চেনেলটোলৈ স্বাগতম জনাইছোঁ। অসমৰ আহি থকা সকলো ধৰণৰ এক্সামৰ বাবে সহায় হোৱাকৈ কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। আশা কৰোঁ সকলোৱে ভাল পাব আৰু ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব। অসমৰ টেবুল টেনিছ সংস্থা কিমান চনত গঠন হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, 1948 চনত অসমৰ টেবুল টেনিছ সংস্থা গঠন হৈছিল। নেক্সট প্ৰশ্ন, আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত অসমৰ কোন খেলুৱৈয়ে প্ৰথম চেম্পিয়নশ্বিপ পাবলৈ সক্ষম হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, অৰুণজ্যোতি বৰুৱা। নেক্সট প্ৰশ্ন, অসম এমছাৰ এথলেটিক্স এছ'চিয়েশ্যন কিমান চনত গঠন হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, 1964 চনত গঠন হৈছিল। নেক্সট প্ৰশ্ন, অৰ্জুন বঁটা পোৱা প্ৰথমগৰাকী অসমীয়া এথলেটিক্স কোন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, ভোগেশ্বৰ বৰুৱা আছিল অৰ্জুন বঁটা পোৱা প্ৰথমগৰাকী অসমীয়া এথলেটিক্স। নেক্সট প্ৰশ্ন, ভোগেশ্বৰ বৰুৱালৈ ভাৰত চৰকাৰে কিমান চনত অৰ্জুন বঁটা আগবঢ়াইছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, 1967 চনত। নেক্সট প্ৰশ্ন, অসমৰ কোনগৰাকী খেলুৱৈক ধিং এক্সপ্ৰেছ বুলি অভিহিত কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, হিমা দাসক অসমৰ ধিং এক্সপ্ৰেছ বুলি অভিহিত কৰা হয়। নেক্সট প্ৰশ্ন, 2018 বৰ্ষৰ এছিয়ান গেমছত সৰ্বাধিক পদক লাভ কৰা খেলুৱৈগৰাকী কোন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, হিমা দাস হৈছে 2018 বৰ্ষৰ এছিয়ান গেমছত সৰ্বাধিক পদক লাভ কৰা খেলুৱৈ। নেক্সট প্ৰশ্ন, বিশ্ব জুনিয়ৰ দৌৰত স্বৰ্ণ পদক লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় খেলুৱৈ কোন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, হিমা দাস হৈছে বিশ্ব জুনিয়ৰ দৌৰত স্বৰ্ণ পদক লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় খেলুৱৈ। নেক্সট প্ৰশ্ন, আছাৰীত বিশ্ব চেম্পিয়নত সোণৰ পদক লাভ কৰা প্ৰথমগৰাকী অসমীয়া খেলুৱৈ কোন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, জয়ন্ত তালুকদাৰ। নেক্সট প্ৰশ্ন, মিথু বৰুৱাই কিমান চনত ছাফ গেমছত সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, 1991 চনত। নেক্সট প্ৰশ্ন, 2016 চনত গুৱাহাটীত অনুষ্ঠিত দক্ষিণ এছিয়ান ক্ৰীড়া সমাৰোহত আৰ্চাৰীত সোণৰ পদক কোনে লাভ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, জয়ন্ত তালুকদাৰ আৰু মানকজ্যোতি চাংমাই। নেক্সট প্ৰশ্ন, 2008 চনৰ গুৱাহাটীত অনুষ্ঠিত এছিয়ান মহিলা বক্সিঙত চেম্পিয়নশ্বিপ কোনে অৰ্জন কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, কল্পনা চৌধুৰী। নেক্সট প্ৰশ্ন, অলিম্পিকলৈ নিৰ্বাচিত হোৱা প্ৰথমগৰাকী মহিলা বক্সাৰ কোন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, লাভলীনা বৰগোহাঁই অলিম্পিক লৈ নিৰ্বাচিত হোৱা প্ৰথমগৰাকী মহিলা বক্সাৰ। নেক্সট প্ৰশ্ন, 2016 চনৰ দক্ষিণ এছিয়ান ক্ৰীড়া সমাৰোহত বক্সিঙত সোণৰ পদক লাভ কৰা খেলুৱৈগৰাকী কোন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, শিৱ থাপা। নেক্সট প্ৰশ্ন, কোনগৰাকী অসমীয়া বক্সাৰে বক্সিঙৰ বাবে অৰ্জুন বঁটা পাবলৈ সক্ষম হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, শিৱ থাপা।